So last time we discussed about galvanic cells. No, আমি galvanic cellৰ বিষয়ে কিছু কথা আলোচনা কৰিছো। আজি আমি আকৌ এই galvanic cellৰ বিষয়ে আলোচনা কৰিম। ওকে, সে লাষ্ট টাইম আমি কি কৈছিলো, ধৰা এইটো ইয়াতে আমাৰ কি আছে, সে জিংক সালফেট একুয়া, জিংক সালফেট একুয়া, মানে জিংক সালফেট পানীত ডিজলভ কৰা আছে আৰু এইডাল জিংক ৰড। ওকে, দিস ইজ জিংক সলিড, জিংক সলিড। তাৰপিছত এইটো যেনিবা ইয়াতে আমাৰ কি আছে, কপাৰ সালফেট একুয়া, কপাৰ সালফেট dissolved in water, and this is copper rod. Okay, this is copper rod, copper solid. আৰু আমাক কি লাগিব, we are to connect through salt bridge. Okay, the salt bridge লাগিব। so simple salt bridge কেনেকৈ বনায় সেইটো আমি যোৱাকালি ডিছকাছ কৰিছোঁ, লাষ্ট ক্লাছত আমি ডিছকাছ কৰিছোঁ। হাউ টু মেক চিম্পল সল্ট ব্ৰিজ, উই হেভ ডিছকাছ এবাউট ডেট। চিম্পল সল্ট ব্ৰিজ কেনেকৈ বনায়, ফিল্টাৰ পেপাৰ এখন ভাজ কৰি লৈ, এইখন ফিল্টাৰ পেপাৰখন ভাজ কৰি লৈ পটাছিয়াম ক্লৰাইড সলিউশ্যনত ভিজাই লয়। Filter paper soaked in potassium chloride solution. This is how we can make a very simple salt bridge. আসলতে salt bridge কেনেকৈ বনায় জানানে? যদি আমি salt bridgeটো ভালকৈ বনাব লাগে তেনেহ'লে আমাক এটা এনেকুৱা টিউব লাগিব। We need a tube like this. এনেকুৱা এটা টিউব লাগিব, গ্লাছৰ টিউব। We need a glass tube like this. এনেকুৱা এটা গ্লাছ টিউব লাগিব। ওকে, গ্লাছ টিউব। উই কল দিছ গ্লাছ টিউব ইউ টিউব। আমি ইয়াক ইউ টিউব বুলি কওঁ। ইউ নিচিনা নহয়, ইট লুকছ লাইক ইউ, চ' উই কল ইট ইউ টিউব। আৰু ইয়াতে আমি কি কৰোঁ, উই পুট চাম আগাৰ। আগাৰ, ইট ইজ এ পাউডাৰ। আগাৰ, আগাৰ, এইটো এটা পাউডাৰ। সেই পাউডাৰটো দিওঁ আৰু লগতে আমি কি দিম, লগতে আমি পটাছিয়াম ক্লৰাইড দিম। উই পুট আগাৰ, দেন উই পুট পটাছিয়াম ক্লৰাইড। তাৰপিছত ইফ ইউ ৱাৰ্ম ইট স্লাইটলি, আগাৰ মেল্টছ। তুমি যদি অকণমান গৰম কৰা, আগাৰখিনি গলি যাব, গলি গৈ তাৰপিছত ঠাণ্ডা হ'ব দিলে সি আকৌ চলিডৰ নিচিনা হ'ব। চ' ইট উইল ফৰ্ম এ সল্ট ব্ৰিজ। দেন ইউ পুট দি সল্ট ব্ৰিজ হিয়াৰ। গতিকে এ বেটাৰ সল্ট ব্ৰিজ কেন বি প্ৰিপেয়াৰ্ড লাইক দিছ। যি নহওক এইটো হৈছে আমাৰ এটা চেল। আৰু হাউ উই কেন ৰিপ্ৰেজেণ্ট দিছ চেল, এই চেলটোক আমি কেনেকৈ ৰিপ্ৰেজেণ্ট কৰোঁ, উই ৰিপ্ৰেজেণ্ট ইট লাইক দিছ। জিংক সলিড, জিংক 2+ একুয়া, তাৰপিছত সল্ট ব্ৰিজ আৰু কপাৰ 2+ একুয়া আৰু কপাৰ সলিড। This cell can be represented like this. আৰু ইয়াতে কি ৰিয়েকশ্যন হয়, at zinc half cell or left hand electrode. Left hand electrode মানে আমি যাক বাওঁফালে লিখিছোঁ, কিন্তু আমি কাক বাওঁফালে লিখিব লাগিব, য'ত অক্সিডেশ্যন হয়, জাৰণ হয়। গতিকে জিংকৰ অক্সিডেশ্যন নাম্বাৰ 0, 2+ হৈছে, অক্সিডেশ্যন নাম্বাৰ ইনক্ৰিজ হৈছে, তাৰমানে জাৰণ হৈছে। কপাৰৰ অক্সিডেশ্যন নাম্বাৰ 2+ৰ পৰা 0 হৈছে,
তাৰমানে অক্সিডেশ্যন নাম্বাৰ কমিছে, চ' বিজাৰণ হৈছে। Oxidation number of zinc increases from 0 to 2 plus oxidation. Oxidation number of copper decreases from 2 plus to 0, so reduction. So at left hand electrode ki hoise, from zinc we are getting zinc 2 plus aqua. From zinc solid we are getting zinc 2 plus aqua. Okay. And oxidation means loss of electron. ইয়াৰ পৰা ইলেক্ট্ৰন মাইনাছ হৈছে, সেইটো ইফালে লিখিলে প্লাছ হ'ব নহয়। আৰু হাউ মেনি ইলেক্ট্ৰনছ? 2 ইলেক্ট্ৰনছ। গতিকে ফ্ৰম জিংক উই আৰ গেটিং জিংক 2 প্লাছ, জিংক 2 প্লাছ। অক্সিডেশ্যন, লছ অফ ইলেক্ট্ৰন। অ'কে। আৰু এট ৰাইট হেণ্ড ইলেক্ট্ৰড, once again right hand means reduction. But from copper 2 plus aqua we are getting copper. From copper 2 plus aqua we are getting copper solid. And this is reduction mane ki 2e plus electron. Okay. So what is the net reaction? Net reaction to hoise ki etu electron cancel jabo. The net reaction hoise zinc solid, copper 2 plus aqua, zinc 2 plus aqua aru copper solid. Okay, this is the net reaction. Aru etu ami ki boli kau? This is the cell reaction. But etu is a cell reaction. Okay, cell reaction. Now, if this is the cell, if this is the cell, if this is the cell, okay, this is the cell reaction. This is the cell reaction. Okay, তাহলে এটা সেলৰ পৰা আমি এটা সেল ৰিয়েকশন লিখিব পাৰো। যদি আমাক সেলটো দিয়া থাকে, if the cell is given, we can write cell reaction. Okay, এতিয়া আমি ডিসকাস কৰিম how to write cell reaction from cell. Okay, cell to jodi dia thake tar pora কোষ বিক্রিয়া cell reaction আমি কেনেকে লিখিব পাৰো হেতু আমি ডিসকাস কৰিম। আচ্ছা, আমি এটা এক্সাম্পল হিচাপে লওঁ। ধৰা এইটো এটা সেল, জিংক সলিড, জিংক 2 plus aqua আৰু silver. This is a silver plus aqua আৰু silver solid. So this is the cell. From this cell we are to write cell reaction. But what is the first step? First step to ki hobo? Write reaction at left hand electrode. Okay, so step 1 etu A, step 1 or etu A. But write reaction at left hand electrode. Left hand electrode ki hoise? From zinc we are getting zinc 2 plus. Zinc or pora zinc 2 plus paisu. Gotike ami etu likhilu zinc solid we are getting zinc 2 plus aqua. Okay. আৰু এইটো অক্সিডেশ্যন হলে লছ অফ ইলেক্ট্ৰন, তাৰমানে মাইনাছ ইলেক্ট্ৰন,
আৰু ইলেক্ট্ৰনটো ইফালে লিখিলে এইটো প্লাছ ইলেক্ট্ৰন, এইটো অক্সিডেশ্যন, অক্সিডেশ্যন। অ'কে, গতিকে ৰাইট ৰিয়েকশ্যন এট লেফ্ট হেণ্ড ইলেক্ট্ৰড, সেইটো হ'ল। ছেকেণ্ডতে হ'ব বেলেঞ্চ দি নাম্বাৰ অফ এটমছ, বেলেঞ্চ দি নাম্বাৰ অফ এটমছ, এটমছ তাৰমানে লেফ্ট হেণ্ড ছাইডে যিমানটা এটম আছে ৰাইট হেণ্ড ছাইডে সিমানটা এটম হ'ব লাগিব। অ'কে, নাম্বাৰ অফ এটমছ অন দি লেফ্ট হেণ্ড ছাইড মাষ্ট বি ইকুৱেল টু নাম্বাৰ অফ এটমছ অন দি ৰাইট হেণ্ড ছাইড। চ' এইফালে জিংক কিমানটা আছে? হাউ মেনি জিংক? 1, জিংক 1, চ' নাম্বাৰ অফ এটম বেলেঞ্চড, বেলেঞ্চ হৈ আছে অলৰেডি। অ'কে, number of zinc atom 1, number of zinc 1, so number of zinc atom balance হৈ আছে, so we need not have to do anything else, it is balanced already. Next হ'ব কি? balance the number of charge, balance the number of charge, charge balance কৰিব লাগিব। charge balance কৰা মানে কি? Number of charge on the left hand side must be equal to number of charge on the right hand side. Left hand side ot kiman charge ase? No charge, tamane zero charge. Right hand side ot charge kiman hobo lagibo? Zero hobo lagibo. Okay, zero charge, so zero charge, it must be zero charge, then charge will be balanced. কিন্তু হিয়াৰ জিৰ' চাৰ্জ, হিয়াৰ কি হৈছে 2 + 1 - not 0, 2 + 1 - not 0. So what we do? We put 2 here. So 2 + 2 - charge balance. So in order to balance charge, we will increase or decrease the number of electrons. চাৰ্জ বেলেঞ্চ কৰিব লাগিলে আমি ইলেক্ট্ৰনৰ সংখ্যা বঢ়াব লাগিব বা কমাব লাগিব, হোৱাট এভাৰ, জেনেৰেলি বঢ়াব লাগিব। অ'কে, চ' আই ৰিপিট, ষ্টেপ 1 ৰাইট ৰিয়েকশ্যন এট লেফ্ট হেণ্ড ইলেক্ট্ৰড লিখিলোঁ, বেলেঞ্চ দি নাম্বাৰ অফ এটমছ, এটম বেলেঞ্চ হৈয়ে আছে 1, 1, তাৰপিছত বেলেঞ্চ দি নাম্বাৰ অফ চাৰ্জ, চাৰ্জ বেলেঞ্চ কৰিলোঁ, জিৰ' চাৰ্জ, বেলেঞ্চ হৈ গ'ল। অ'কে, এই দুটা ষ্টেপ কিন্তু উল্টা পাল্টা নকৰিবা। প্ৰথমতে চাৰ্জ বেলেঞ্চ কৰি তাৰপিছত এটম বেলেঞ্চ কৰিব নাযাবা, তেতিয়া চব ভুল হৈ যাব। ডোণ্ট মিক্স দিছ টু, ডোণ্ট চেঞ্জ দিছ টু। ফাৰ্ষ্ট এটম A, দেন চাৰ্জ C। অ'কে, বেলেঞ্চ এটম, বেলেঞ্চ চাৰ্জ। Don't do it reverse, then everything will be wrong. Okay, so step 1. Now step 2. Step 2, step 2 is similar to step 1. Step 2 is similar to step 1. Here what happens? Right reaction at left hand electrode. Here what we do? Right reaction at right hand electrode হ'ব। তাৰপিছত আগৰ নিচিনাকৈ বেলেঞ্চ দি নাম্বাৰ অফ এটমছ এণ্ড বেলেঞ্চ দি নাম্বাৰ অফ চাৰ্জ। Okay, so what we have? Right hand electrode, what we have? From silver +1 plus, from silver plus we are getting silver. Okay, so we write from silver plus aqua we are getting silver. Okay, but this is reduction. Reduction means plus electron.
Okay, this is reduction. Reduction. Okay. Now balance the number of atoms. One silver, one silver. Balance. Okay. Then balance the number of charge. Here, zero charge, no charge. So, must be zero charge. So, plus one, minus one, zero charge. So, charge is balanced. Okay. Atom is also balanced. One silver, one silver. Charge is also balanced. Zero charge, plus one, minus one, zero charge. So, you need not have to do anything. তুমি আৰু একো কৰিব নালাগে, বেলেঞ্চ হৈ আছে। অ'কে, থাৰ্ড ষ্টেপটো হৈছে কি, বেলেঞ্চ দি নাম্বাৰ অফ এটমছ, বেলেঞ্চ দি নাম্বাৰ অফ ইলেক্ট্ৰনছ ইন দি টু ৰিয়েকশ্যনছ, and add. Balance the number of electrons in the two reactions and add. Okay, so ইয়াতে ইলেক্ট্ৰন কিমান আছে, ইয়াতে ইলেক্ট্ৰন দুটা আছে, 2 ইলেক্ট্ৰনছ। গতিকে দুইটাতে আমি কি কৰিব লাগিব, ইলেক্ট্ৰনৰ সংখ্যা সমান কৰিব লাগিব, সমান কৰি যোগ কৰিব লাগিব। Okay, we have to balance the number of electrons. Here 2 electrons, so here also we must have 2 electrons. Then we have to add. So how to make 2 electrons? We have to do like this. We multiply this reaction by 2. এই ৰিয়েকশ্যনটোক তুমি 2ৰে মাল্টিপ্লাই কৰিব লাগিব। মাল্টিপ্লাই কৰিলে কি হ'ব, 2 ইলেক্ট্ৰন বেলেঞ্চ হৈ যাব। দেন এড, তাৰপিছত তুমি এড কৰা। এড কৰিলে কি হ'ল, জিংক ইলেক্ট্ৰন কেঞ্চেল হৈ যাব, অ'কে। গতিকে আমি কি পাম, আমি পাম জিংক সলিড প্লাছ 2 চিলভাৰ প্লাছ একুয়া, তাৰ পৰা জিংক 2 প্লাছ একুয়া আৰু 2 silver. So this is the cell reaction. For this cell, A2 cellৰ কাৰণে this is the cell reaction. গতিকে তুমি এই ষ্টেপ কেইটা ফলো কৰিব লাগিব। You have to follow these steps to write cell reaction from the cell. Let us consider another example. Okay, let us consider another example. Say now the cell is this aluminium solid, aluminium 3 plus aqua from this zinc 2 plus aqua, zinc, sorry, aluminium solid, aluminium 3 plus aqua, zinc 2 plus aqua, zinc solid. So this is the cell. Okay, this is the cell. It is one thing you notice here zinc is left hand electrode. Okay, zinc is left hand electrode, but here zinc is right hand electrode. Okay, গতিকে ইয়াতে জিংকটো লেফট হেণ্ড ইলেক্ট্ৰড আছিল, ইয়াতে জিংক ৰাইট হেণ্ড ইলেক্ট্ৰড হৈছে। সেইটো হ'ব পাৰে, অ'কে। চ' আমি কি কৰিম, আগৰ নিচিনাকৈ এড লেফট হেণ্ড ইলেক্ট্ৰড, হোৱাট উই গেট, লেফট হেণ্ড ইলেক্ট্ৰড কি হৈছে, from aluminium solid we are getting aluminium 3 plus aqua,
aqua. Oxidation হলে plus E. Actually minus E, so plus E. So we do oxidation. Okay. লিখি কি কৰিব লাগিব? Balance the number of atoms. So one aluminium. So atom balance. Okay. Atom balance কৰিব লাগে, গতিকে এটা এলুমিনিয়াম balance হৈ আছে. Okay. তাৰপিছত balance number of charge. Here what is the charge? 0. No charge. গতিকে ইয়াৰ এইফালেও কি হ'ব লাগিব? 0 charge হ'ব লাগিব. But here 3 plus. So what we do? We write 3 minus. Okay. So charge 0, no charge 0. So 3 plus 3 minus 0. Okay. ঠিক তেনেকৈ at a right hand electrode. Okay. What we get from zinc 2 plus zinc 2 plus aqua, we are getting zinc solid. Okay. This is reduction. গতিকে কি হ'ব? plus electron. Okay. গতিকে right reaction at right hand electrode. তাৰপিছত কি? Balance the number of atoms. So 1 zinc. So atom balance. Eta zinc. Atom balance. Balance the number of charge. Here 0 charge. So 2 plus. So it must be 2 minus 0 charge. So first step, second step completed. হ'ল. এতিয়া কি কৰিব লাগিব? Third step. কি কৰিম? Balance the number of electrons in the two reactions. দুইটা ৰিয়েকশ্যনত ইলেক্ট্ৰনৰ সংখ্যা সমান কৰিব লাগিব. কি কৰিম? 3 electrons, 2 electrons. So this is multiplied by 2 and this is multiplied by 3. This reaction multiplied by 2, 6 electron. This reaction multiplied by 3, so 6 electron. Cancel. So then what we get? 2 aluminium solid plus 3 zinc 2 plus aqua. Okay. 3 zinc 2 plus aqua. Then 2 aluminium 3 plus aqua. Electron cancel. Then 3 zinc solid. So we have to write like this. Okay. So we have to write cell reaction like this. So this is important. In examination, this is generally asked. Okay. পৰীক্ষাত আহে এইবোৰ কুৱেশ্যন, গতিকে এইবোৰ চাবা. গতিকে আমি কি কৰিলোঁ? কি হাউ টু ৰাইট চেল ৰিয়েকশ্যন ফ্ৰম চেলটো দিয়া থাকিলে তাৰ পৰা চেল ৰিয়েকশ্যন কেনেকৈ লিখিব পাৰোঁ সেইটো ডিছকাছ কৰিলোঁ. এইবাৰ আমি উল্টাটো চাম. উল্টাটো মানে কি? আমি চেলটো লিখিম ফ্ৰম চেল ৰিয়েকশ্যন দিয়া থাকিব, তাৰ পৰা চেলটো লিখিম. উল্টাটো হ'ব. The how to write cell from cell reaction. Cell reaction দিয়া থাকিলে চেলটো কেনেকৈ লিখিম সেইটো চাম. এতিয়া মই এটা এক্সাম্পল লৈছোঁ. ধৰি লোৱা আমাৰ এইটো এটা ৰিয়েকশ্যন কপাৰ এলুমিনিয়াম সলিড প্লাছ কপাৰ সালফেট. অ'কে. একোৱা তাৰ পৰা এলুমিনিয়াম
সালফেট অ্যালুমিনিয়াম সালফেট প্লাস অ্যালুমিনিয়াম সালফেট aqua প্লাস কপাৰ সলিড এইটো হৈছে সেল ৰিয়েকশ্যন কপাৰ সলিড ইকুৱেশ্যনটো বেলেঞ্চ কৰিব লাগিব সো এইটো 2 এইটো 3 এইটো 3 we have to balance like this but the equation to balance hoise but this is the cell reaction and from this cell reaction we have to write the cell এইটো কোষ বিক্রিয়াটোৰ পৰা আমি কোষটো লিখিব লাগে গতি তাৰে ফাৰ্স্ট স্টেপ হৈছে কি write the reaction in ionic form write the reaction in ionic form reaction to ami ionic form ot likhibo lage so here you see here aluminum this is solid oxidation number 0 okay and here ki ase sulfate hole 2 minus thake sulfate is 2 minus but copper is 2 plus aluminum সদায় মনত ৰাখিবা মেটেল হলে সদায় প্লাস পজিটিভ metal always positive কিমান পজিটিভ হ'ব valency জিমান what is the valency 3 positive okay so I repeat metal compoundত কি হ'ব compoundত metalৰ oxidation state positive compoundত ধাতুৰ জাৰণ সংখ্যা positive হ'ব কিমান পজিটিভ ভ্যালেন্সি জিমান যোজ্যতা জিমান গৰে কপাৰ পজিটিভ যোজ্যতা কিমান ভ্যালেন্সি কিমান 2 গৰে 2 পজিটিভ অ্যালুমিনিয়াম মেটেল পজিটিভ ভ্যালেন্সি কিমান 3 পজিটিভ আৰু দিস ইজ সলিড সো অক্সিডেশন স্টেট 0 বুঝে now there is no change of sulfateৰ একো চেঞ্জ হোৱা নাই সালফেট no change of sulfate খিনি সালফেট হিচাপে আছে একো চেঞ্জ হোৱা নাই সেইকাৰণে আয়নিক ফৰ্মত লিখোতে আমি কেনেকৈ লিখিম how we write in ionic form we will write like this solid plus 3 copper 2 plus aqua no change of sulfate so we will not write sulfate খিনিৰ একো পৰিৱৰ্তন হোৱা নাই গতিকে আমি সালফেটটো নিলিখো আৰু সালফেট নিলিখা মানে কি 2 মাইনাস গ'ল so 2 প্লাস থাকিব ওকে সিমিলাৰলি ইয়াৰ পৰা কি হ'ব 2 aluminum 3 plus aqua আৰু 3 copper গতিকে we have to write the reaction in ionic form reaction to আমি আয়নিক আকাৰত লিখিব লাগে আয়নিক আকাৰত লিখোতে কি কৰিম কাৰোবাৰ যদি একো চেঞ্জ হোৱা নাই অক্সিডেশন ষ্টেট চেঞ্জ হোৱা নাই তাক আমি নিলিখো গতিকে সালফেটৰ একো চেঞ্জ হোৱা নাই সো তাক আমি লিখা নাই okay this step 2 হৈছে কি find out which is oxidized and which is reduced কাৰ জাৰণ হৈছে আৰু কাৰ বিজাৰণ হৈছে বাছি উলিয়াব লাগে কাৰ জাৰণ হৈছে আৰু কাৰ বিজাৰণ হৈছে বাছি উলিয়াব লাগে গতিকে এলুমিনিয়ামৰ কি দেখিছো
অক্সিডেশ্যন ষ্টেট 0 0ৰ পৰা কি হৈছে 0ৰ পৰা কি হৈছে 3 প্লাছ তাৰমানে অক্সিডেশ্যন নাম্বাৰ ইনক্ৰিজেছ চ' দিছ ইজ অক্সিডেশ্যন চ' এলুমিনিয়াম ইজ অক্সিডাইজড কপাৰৰ কি হৈছে from copper to plus copper oxidation number decreases so this is reduction গতিকে কাৰ জাৰণ হৈছে কাৰ বিজাৰণ হৈছে বাছি উলিয়াব লাগে গতিকে আমি কি কৰিলোঁ এলুমিনিয়ামৰ অক্সিডেশ্যন নাম্বাৰ বাঢ়িছে গতিকে অক্সিডেশ্যন জাৰণ কপাৰৰ অক্সিডেশ্যন নাম্বাৰ কমিছে গতিকে বিজাৰণ ৰিডাকশ্যন অ'কে গতিকে সেইটো আমাৰ হৈ গ'ল হুইচ ইজ অক্সিডাইজ এণ্ড হুইচ ইজ ৰিডিউচড হৈ গ'ল এইটো অ'কে থাৰ্ড ষ্টেপ হ'ব কি যাৰ অক্সিডেশ্যন হৈছে সেইটো লেফ্ট হেণ্ড ইলেক্ট্ৰন অক্সিডেশ্যন দিছ ইজ লেফ্ট হেণ্ড ইলেক্ট্ৰন এণ্ড ৰিডাকশ্যন ৰাইট হেণ্ড ইলেক্ট্ৰন গতিকে অক্সিডেশ্যন কি হৈছে ফ্ৰম এলুমিনিয়াম 3 প্লাছ গতিকে এলুমিনিয়াম solid from aluminum solid aluminum 3 plus see aluminum solid aluminum 3 plus here you remember a coefficient this coefficient you need not have to write a coefficient বোৰ সহগবোৰ লিখিব নালাগে সদায় মনত ৰাখিবা দেই সহগবোৰ লিখিব নালাগে গতিকে অক্সিডেশ্যন 0ৰ পৰা 3 প্লাছ অক্সিডেশ্যন ৰিডাকশ্যন কপাৰ 2 প্লাছৰ পৰা কপাৰ চ' কপাৰ 2 প্লাছ একুৱা তাৰ পৰা কপাৰ চলিড অ'কে কপাৰ চলিড ৰিডাকশ্যন দেন ইউ পুট দি লাষ্ট ইউ পুট দি চলভিজ না এইটো দিব নাপাহৰিবা আৰু এইটো নিদিলে চেল নহ'বই গতিকে ফৰ দিছ ৰিয়েকশ্যন চেল ইজ দিছ অ'কে অল ৰাইট চ' ইউ আৰ টু ৰাইট চেল লাইক দিছ চ' অলপ চেষ্টা কৰিলে তুমি বুজি পাবা চ' আৰু এটা মই এক্সাম্পল ডিছকাছ কৰোঁ লেট আছ ডিছকাছ ওৱান মোৰ এক্সাম্পল চে কপাৰ চলিড plus 2AgNO3 silver nitrate equa তাৰ পৰা copper nitrate equa তাৰ পৰা 2 silver solid হৈছে চ' দিছ ইজ দি ৰিয়েকশ্যন চ' আমি কি কৰিব লাগিব আয়নিক ফৰ্মত লিখিলে আমি আগৰ নিচিনা কি কৰিম চ' অক্সিডেশ্যন ষ্টেট 0 নাইট্ৰেট ইজ -1 চিলভাৰ প্লাছ মেটেল প্লাছ ভেলেঞ্চি কিমান ইয়াতে ভেলেঞ্চি হৈছে 1 ইয়াতে চিলভাৰৰ ভেলেঞ্চি 1 কাৰণ নাইট্ৰেটৰ ভেলেঞ্চি 1 চিলভাৰৰ ভেলেঞ্চি 1 ইয়াতে কপাৰ প্লাছ মেটেল ভেলেঞ্চি কিমান 2 চ' 2 প্লাছ আৰু ইয়াতে চিলভাৰ 0 এগেইন দেয়াৰ ইজ ন' চেঞ্জ অফ নাইট্ৰেটৰ একো চেঞ্জ হোৱা নাই গতিকে আমি আয়নিক ফৰ্মত কেনেকৈ লিখিম কপাৰ চলিড প্লাছ 2 চিলভাৰ প্লাছ equa copper 2 plus equa plus 2 silver solid okay গতিকে আমাৰ what is the first step we have to write the reaction in ionic form গতিকে আমি আয়নিক ফৰ্মত লিখিলোঁ নেক্সট কি আছিল কাৰ অক্সিডেশ্যন হৈছে কাৰ ৰিডাকশ্যন হৈছে গতিকে কপাৰৰ অক্সিডেশ্যন নাম্বাৰ কি হৈছে ইনক্ৰিজ হৈছে গতিকে এইটো অক্সিডেশ্যন আৰু চিলভাৰৰ অক্সিডেশ্যন নাম্বাৰ কি হৈছে ডিক্ৰিজ হৈছে
গতিকে এইটো ৰিডাকশ্যন হ'ল গতিকে কপাৰৰ অক্সিডেশ্যন নাম্বাৰ 0ৰ পৰা 2+, চিলভাৰৰ +1ৰ পৰা 0, ৰিডাকশ্যন জাৰণ বিজাৰণ গতিকে চেলটো কি হ'ব অক্সিডেশ্যন লেফ্ট হেণ্ড চ' ফ্ৰম কপাৰ 2+, কপাৰ সলিড তাৰ পৰা কপাৰ 2+ একুয়া হৈছে অক্সিডেশ্যন আৰু ৰিডাকশ্যন কি ফ্ৰম চিলভাৰ প্লাছ একুয়া তাৰপিছত চিলভাৰ সলিড ওৱান্স এগেইন কোএফিচিয়েণ্টবোৰ লিখিব নালাগে ইয়াতো আমি লিখা নাই কোএফিচিয়েণ্ট চ' কোএফিচিয়েণ্ট লিখিব নালাগে then you put the solvage to the হৈ গ'ল so it is very simple you can do it easily so আমি একটু ডিসকাস কৰিলো then how to write cell reaction from cell then how to write cell from cell reaction হেতু আমি ডিসকাস কৰিলো এতিয়া আমি আন এটা কথা ডিসকাস কৰিম এটো হৈছে ইলেক্ট্ৰোড পটেনশিয়াল ইলেক্ট্ৰোড পটেনশিয়াল ইলেক্ট্ৰোড পটেনশিয়াল আচ্ছা মই এটা জিংক ইলেক্ট্ৰোডটো মই অলপ ডাঙৰকৈ আঁকি দিছোঁ ধৰা জিংক ইলেক্ট্ৰোড গতিকে ইয়াতে আমাৰ কি থাকিব জিংক সালফেট একুয়া আছে জিংক সালফেট পানীত ডিজলভ কৰা আছে ঠিক আছে তাৰমানে ইয়াতে আমাৰ কি আছে ইয়াতে আমাৰ জিংক আয়ন আছে of course sulfate ions are also there গতিকে ইয়াতে আমাৰ জিংক আয়ন আৰু সালফেট আয়ন আছে I have not written sulfate ion but sulfate ions are there আছে আৰু কি হ'ব এইডাল জিংক ৰড this is zinc rod zinc solid okay this is zinc solid okay this is zinc electrode আৰু এটো যদি কপাৰ হাফ সেল হয় কপাৰ হাফ সেল হলে this is copper sulfate and this is copper okay just like that aluminum half cell hole this is aluminum sulfate and this is aluminum just like that okay now what happens here so ami already koisu je when we put the metal in the solution then what happens within the metal this reaction takes place zinc 2+ plus 2e এটো তো আমি কলৱে গতে মেটেলত কি ৰিঅ্যাকশন হৈছে মেটেলত এইটো ৰিঅ্যাকশন হৈছে সো আমি এতে ইকুয়াল লিখা নাই কিয় ইকুয়াল লিখা নাই কাৰণ এটো মেটেলৰ ভিতৰত এইটো ৰিঅ্যাকশন হৈছে তাৰপিছত কি হ'ব জিংক আয়ন কামস আউট জিংক আয়নটো বাহিৰত ওলাই আহিব জিংক আয়ন কামস আউট এটা জিংক আয়নটো ওলাই আহিব ওলাই আহিলে কি হ'ব জিংক 2+ ইকুয়া হ'ব তানে পানী লগ লাগিব water aqua means water log লাগিব but here in this half cell these are the two reactions but তুমি যদি add কৰা what is the net reaction total reaction কি হল total reaction হ'ব zinc solid এটো ক্যান্সেল যাব তারপর কি হবে জিংক 2+ একুয়া প্লাস 2e ওকে গতি এইটো যদি আমাৰ জিংক হাফ সেল হয় তাতে আমাৰ এইটো ৰিঅ্যাকশন হ'ব ঠিক তেনেকৈ এইটো যদি কপাৰ হাফ সেল হয় এইটো যদি কপাৰ হাফ সেল ইফ দিস ইজ কপাৰ হাফ সেল কপাৰ সালফেট কপাৰ
Then also similar reaction. Similar reaction. Aluminium half cell holeo similar reaction. Aluminium sulfate, aluminium, similar reaction. Similar reaction. একে ধৰণৰ ৰিয়েকশ্যন। এতিয়া নেক্সট কথাটো হ'ল কি সে হোৱাট ইজ পটেঞ্চিয়েল। পটেঞ্চিয়েল এট এ পইণ্ট তাৰ ডেফিনিশ্যনটো আমি কেনেকৈ দিওঁ। পটেঞ্চিয়েল এট এ পইণ্ট, এটা বিন্দুত বিভৱ, এটা বিন্দুত বিভৱ, তাক আমি তাৰ ডেফিনিশ্যনটো সংজ্ঞাটো আমি কেনেকৈ দিওঁ। সে পটেঞ্চিয়েল এট দিছ পইণ্ট, পটেঞ্চিয়েল এট দিছ পইণ্ট, সেই তাৰ ডেফিনিশ্যনটো কেনেকৈ হ'ব। ইট ইজ দি ৱৰ্ক ডান, ইট ইজ দি ৱৰ্ক ডান ইন ব্ৰিঙিং ইউনিট পজিটিভ চাৰ্জ ফ্ৰম ইনফিনিটি টু দিছ পইণ্ট। একক ধনাত্মক আধান এটা, একক ধনাত্মক আধান এটা ইনফিনিটিৰ পৰা এইটো পইণ্টলৈ আনোতে যিখিনি ৱৰ্ক ডান হ'ব সেইটো হৈছে পটেঞ্চিয়েল। হৈছেনে? ইনফিনিটিৰ পৰা এইটো পইণ্টলৈ একক ধনাত্মক আধান আনোতে যিখিনি কাৰ্য কৰিব লাগিব সেই কাৰ্যটো হৈছে এই বিন্দুটোত পটেঞ্চিয়েল। হৈছেনে? গতিকে ইয়াত পটেঞ্চিয়েল আছে, চিমিলাৰলি ইয়াতো পটেঞ্চিয়েল আছে। অ'কে, আৰু অবভিয়াছলি দিজ টু পটেঞ্চিয়েলছ, দিজ টু ৱৰ্ক ডান, ইয়াতে যিমান ৱৰ্ক ডান হ'ব ইয়াতে সিমান ৱৰ্ক ডান নহ'ব, বেলেগ বেলেগ হ'ব। অ'কে, তাৰমানে এই দুটা পইণ্টত পটেঞ্চিয়েল বেলেগ হ'ব। এতিয়া এইটো পইণ্টত যিটো পটেঞ্চিয়েল আৰু এইটো পইণ্টত যিটো পটেঞ্চিয়েল তাৰ যেতিয়া আমি বিয়োগ কৰিম, ছাবট্ৰেক্ট কৰিম, ছাবট্ৰেক্ট পটেঞ্চিয়েল এট দিছ পইণ্ট মাইনাছ পটেঞ্চিয়েল এট দিছ পইণ্ট, তাৰমানে ডিফাৰেঞ্চ ইন পটেঞ্চিয়েল এট দিছ টু পইণ্টছ, that is the electrode potential. হৈছেনে? গতিকে এই দুটা পইণ্টত পটেঞ্চিয়েলৰ যিখিনি ডিফাৰেঞ্চ হ'ব, পাৰ্থক্য হ'ব, সেইটো হৈছে ইলেক্ট্ৰড পটেঞ্চিয়েল। ঠিক আছে, দি ইলেক্ট্ৰড পটেঞ্চিয়েল। গতিকে এনি ইলেক্ট্ৰড, জিংক ইলেক্ট্ৰড, okay, zinc sulfate, copper sulfate, aluminum sulfate, any electrode has some potential. আৰু সেই পটেঞ্চিয়েলটোক আমি কেনেকৈ লিখিম? উই ৰাইট ইট লাইক দিছ, জিংক 2 প্লাছ জিংক, দিছ ইজ দি পটেঞ্চিয়েল অফ জিংক ইলেক্ট্ৰড। গতিকে আমাৰ কথাটো হ'ল কি যে যিকোনো হাফ চেল বা ইলেক্ট্ৰড, যিকোনো ইলেক্ট্ৰডৰ পটেঞ্চিয়েল থাকিব, আৰু পটেঞ্চিয়েলটোক আমি কেনেকৈ লিখিম? এনেকৈ লিখিম, হৈছে any electrode has potential, and how we write potential? We write like this. And mind that here potential is written as 0 from zinc, reduction potential. Potential is written as reduction potential from 2 plus to 0. Zinc 2 plus 0. So potential is always written as reduction potential. Reduction potential, bijaron, reduction potential. Always written as reduction. If we write like this, potential of jodi moi enake likhu, what will be the reaction? From zinc 2 plus aqua, we will get zinc solid. But moi jodi potential to enake likhu, reaction to ki hobo? Reaction to A2 hobo, aru etu eta reduction reaction, gotike 2E. ঠিক আছে, গতিকে পটেঞ্চিয়েলটো সদায় ৰিডাকশ্যন পটেঞ্চিয়েল হিচাপে লিখা হ'ব। আৰ্লিয়াৰ পটেঞ্চিয়েল ৱাজ ৰিটেন লাইক অক্সিডেশ্যন পটেঞ্চিয়েল, দিছ।
0 2 প্লাছ অক্সিডেশ্যন গতিকে আগতে পটেনচিয়েলটোক এনেকৈ লিখিছিল আৰু এনেকৈ লিখিলে ৰিয়েকশ্যনটো কি হ'ব অক্সিডেশ্যন জিংক 2 প্লাছ nowadays potential is not written like this আজিকালি পটেনচিয়েলটো এনেকৈ নিলিখে এইটো হ'লে অক্সিডেশ্যন হ'ব 0 পৰা 2 প্লাছ অক্সিডেশ্যন এনেকৈ নিলিখে কেনেকৈ লিখিব ৰিডাকশ্যন পটেনচিয়েল এনেকৈ লিখিব আৰু এনেকৈ লিখা মানে হোৱাট ইজ দি ৰিয়েকশ্যন ইজ দিছ okay so always remember this potential of any electrode is written as reduction potential so each electrode has potential and potential is written as reduction potential and the reaction will be this no copper electrode hole ki hobo copper electrode holo potential of copper electrode so potential of copper electrode is this so what is the reaction copper 2 plus aqua plus 2e from that copper solid okay so reduction potential so always remember next kotha to hol ki suppose here concentration of zinc sulfate is 1 molar suppose here concentration of zinc sulfate is 1 molar so obviously concentration of zinc ion will be 1 molar 1 molar zinc sulfate or concentration 1 molar hole zinc ion or concentration 1 molar hobo then we call it a standard electrode na concentration jodi 1 molar hoy tete ami standard boli kom tete ami potential to keneke likhim ene ami potential to keneke likho ene potential to ami eneke likho okay standard hole potential to keneke likhim this standard this means concentration is 1 molar concentration is 1 molar গাঢ়তা ইয়াৰ গাঢ়তা কিমান হ'ব 1 মোলাৰ হ'ব এনেকৈ লিখিলে কি হ'ব ইয়াৰ গাঢ়তা যিকোনো হ'ব পাৰে কনসেন্ট্ৰেচন মে বি এনিথিং কিন্তু এনেকৈ লিখা মানে কি কনসেন্ট্ৰেচন অফ জিংক আয়ন ইজ 1 মোলাৰ হৈছেনে গতিকে আমি কি গম পালোঁ ইচ ইলেক্ট্ৰোড এটা হৈছে কি ইচ electrode has potential আৰু potentialটোক আমি কেনেকৈ লিখিম মই ধৰা এনেকৈ লিখিছোঁ এইটো m z প্লাছ আৰু m ৰিডাকশ্যন পটেনচিয়েল হৈছে ৰিডাকশ্যন পটেনচিয়েল আৰু যেতিয়া ইয়াৰ কনসেন্ট্ৰেচনটো 1 হ'ব তেতিয়া এইটো ষ্টেণ্ডাৰ্ড হৈ যাব ষ্টেণ্ডাৰ্ড হ'লে এনেকুৱা হ'ব এম জেড প্লাছ এম জেড মানে হৈছে ভেলেঞ্চি যোজ্যতা ইয়াতে যেনেকৈ জিংকৰ ভেলেঞ্চি 2 যোজ্যতা এতিয়া কথা হ'ল কি যে প্ৰতিটো ইলেক্ট্ৰডৰ পটেনচিয়েল আছে ঠিকে কিন্তু হোৱাট ইজ দি একচুৱেল ভেলু what is the value whether it is standard or not standard what is the actual value that cannot be obtained গতিকে যিকোনো ইলেক্ট্ৰডৰ পটেনচিয়েল আছে ঠিকে কিন্তু সেই পটেনচিয়েলৰ ভেলু কিমান হোৱাট ইজ দি ভেলুটো কিমান সেইটো আমি জুখিব নোৱাৰোঁ so value of actual potential cannot be obtained measured জুখিব নোৱাৰোঁ whether standard or not standard হওকে বা নহওকে
একচুৱেল পটেনচিয়েল কিমান সেইটো আমি জুখিব নোৱাৰোঁ। কিন্তু আমি কি জুখিব পাৰোঁ? হোৱাট উই কেন মেজাৰ ন, হোৱাট উই কেন মেজাৰ, আমি কি জুখিব পাৰোঁ? আমি জুখিব পাৰোঁ দুডাল ইলেক্ট্ৰড লৈ আমি যদি এটা চেল বনাওঁ, দুডাল ইলেক্ট্ৰড লৈ আমি যদি এটা চেল বনাওঁ, তেনেহ'লে চেলটোত ইলেক্ট্ৰড দুডালৰ মাজত পটেনচিয়েল ডিফাৰেঞ্চ কিমান সেইটো আমি জুখিব পাৰোঁ। ধৰা এইটো এটা চেল, অ'কে, এইটো এটা চেল। গতিকে ইয়াৰ একচুৱেল পটেনচিয়েল কিমান, ইয়াৰ একচুৱেল পটেনচিয়েল কিমান নাজানো, ইয়াৰ একচুৱেল পটেনচিয়েল কিমান নাজানো, কিন্তু আমি কি জানিম? দুইটাৰ মাজত পটেনচিয়েল ডিফাৰেঞ্চ, ইয়াৰ পটেনচিয়েল আৰু ইয়াৰ পটেনচিয়েল দুইটাৰ মাজত ডিফাৰেঞ্চ কিমান সেইটো আমি জুখিব পাৰোঁ। অ'কে, চ' উই কেন মেজাৰ potential difference, okay, potential difference between the two electrodes of a cell. গতিকে চেলটোত ইলেক্ট্ৰড দুডালৰ মাজত পটেনচিয়েল ডিফাৰেঞ্চ কিমান হ'ব, ইয়াৰ পটেনচিয়েল ডিফাৰেঞ্চ কিমান সেইটো আমি জুখিব পাৰোঁ। অ'কে, কিন্তু ইয়াৰ একচুৱেল পটেনচিয়েল কিমান, সেইটো আমি জুখিব নোৱাৰোঁ। কিন্তু পটেনচিয়েল ডিফাৰেঞ্চটো আমি কেনেকৈ ক'ম? সেইটো আমি এনেকৈ ক'ব লাগিব, পটেনচিয়েল অফ ৰাইট হেণ্ড ইলেক্ট্ৰড মাইনাছ পটেনচিয়েল অফ লেফট হেণ্ড ইলেক্ট্ৰড। চ' পটেনচিয়েল ডিফাৰেঞ্চ মানে এইটো, লেফট হেণ্ড মাইনাছ ৰাইট হেণ্ড নহয়, নট লেফট হেণ্ড মাইনাছ ৰাইট হেণ্ড। হোৱাট ইজ পটেনচিয়েল ডিফাৰেঞ্চ? পটেনচিয়েল অফ ৰাইট হেণ্ড ইলেক্ট্ৰড মাইনাছ পটেনচিয়েল অফ লেফট হেণ্ড ইলেক্ট্ৰড। অ'কে, সেইটো হৈছে পটেনচিয়েল ডিফাৰেঞ্চ। মই যদি ইয়াত লিখোঁ পটেনচিয়েল ডিফাৰেঞ্চ কি হ'ব? এইটো চেলৰ ক্ষেত্ৰত পটেনচিয়েল ডিফাৰেঞ্চ কি হ'ব? পটেনচিয়েল অফ কপাৰ মাইনাছ পটেনচিয়েল অফ জিংক। অ'কে, নাও ইউ নটিচ ইয়াতে জিংকৰ অক্সিডেশ্যন হৈছে, কিন্তু পটেনচিয়েল কেনেকৈ লিখিছোঁ? ৰিডাকশ্যন। কপাৰৰ ৰিডাকশ্যনেই হৈছে পটেনচিয়েল ৰিডাকশ্যন। গতিকে চেলটোত এটাৰ অক্সিডেশ্যন হ'ব, আনটোৰ ৰিডাকশ্যন হ'ব। ইন দি চেল one will be oxidized, the other will be reduced, but the potential will be always reduction potential. You see, remember this, potential will be always reduction potential. বুঝছে? গতিকে পটেনচিয়েল ডিফাৰেঞ্চটোক আমি কেনেকৈ ক'ম? ৰাইট হেণ্ড মাইনাছ লেফট হেণ্ড, নট লেফট হেণ্ড মাইনাছ ৰাইট হেণ্ড, নট দিছ। গতিকে পটেনচিয়েল ডিফাৰেঞ্চ এইটো হ'ল। অ'কে, নাও ছাপ'জ আমি এটা চেল বনাইছোঁ, উই আৰ মেকিং এ চেল লাইক দিছ। হাইড্ৰজেন আয়ন একুৱা হাইড্ৰজেন গেছ, আৰু ইয়াত আমাৰ প্লেটিনাম মেটেল এটা লাগে। মই কৈ আছোঁ বাৰু, এই চেলটো বনাইছোঁ। এইটো চেল মানে কি জানানে? Here we have zinc sulfate aqua, and this is zinc rod, okay, this is zinc, and this is called hydrogen electrode, okay. Hydrogen electrode to kenekwa hobo? Hydrogen electrode is this.
So ইয়াতে আমাৰ জিংক সালফেট তাৰ পৰা কি আহিব জিংক ফ্ৰম জিংক সালফেট উইল গেট জিংক আয়ন গতিকে ইয়াতে আমাৰ জিংক আয়ন থাকিব জিংক 2 প্লাছ একোৱা ওকে জিংক 2 প্লাছ একোৱা ওকে জিংক 2 প্লাছ একোৱা জিংক জিংক ইলেক্ট্ৰড গতিকে হাইড্ৰোজেন ইলেক্ট্ৰড কি হ'ব দেয়াৰ উইল বি হাইড্ৰোজেন আয়ন Hydrogen ion to pour pura আহিব পাৰে where from we may get hydrogen ion maybe HCl in water hydrochloric acid hydrogen ion আহিব গতি তাৰ পিছত কি লাগিব ইয়াতে কি আছে element is zinc and zinc ion element and each ion মৌলটো আৰু সেই মৌলটোৰ আয়ন আছে গতিকে ইয়াতো কি থাকিব লাগিব এলিমেণ্ট এন আয়ন হৈছে আয়ন বাট হাইড্ৰোজেন গেছক আমি কেনেকৈ ৰাখিম আমি জিংকডালক থিয় কৰি ৰাখিব পাৰিম হাইড্ৰোজেন গেছক আমি থিয় কৰি ৰাখিব পাৰিম নেকি নোৱাৰোঁ গতিকে আমি কি কৰিম আমি যেনিবা এনেকুৱা এটা টেষ্ট টিউব দিছোঁ জাষ্ট ইমাজিন উই আৰ পুটিং দিছ টেষ্ট টিউব we are putting this test tube and we are passing hydrogen gas যাব দিছো hydrogen gas bubble হৈ আছে okay hydrogen gas ওলাই আছে bubble হৈ আছে so element zinc and its ion zinc 2 plus ঠিক তেনেকৈ hydrogen gas element and its ion hydrogen ion বুঝে কিন্তু ইয়াত প্ৰবলেম আছে আমি তো এক্সটাৰ্নাল কানেকশ্যন কৰিব লাগে না উই আৰ টু ডু এক্সটাৰ্নাল কানেকশ্যন আমি যেনেকৈ ইয়াতে এক্সটাৰ্নাল কানেকশ্যন কৰিব পাৰোঁ দিছ ইজ জিংক দিছ ইজ কপাৰ আমি এক্সটাৰ্নাল কানেকশ্যন কৰিব পাৰোঁ তেতিয়াহে ইলেক্ট্ৰন আহিব ওকে we have to make external connection to pass electrons বুঝছে না গতি ইয়াতে আমি এক্সটার্নাল কানেকশন দিস ইজ গ্লাস ইয়াতে তো আমি এক্সটার্নাল কানেকশন কৰিব নোৱাৰোঁ সো উই নিড এ মেটেল সেইকাৰণে আমি কি ল'ম উই টেক প্লেটিনাম মেটেল ল'ম ইয়াতে দিস ইজ প্লেটিনাম মেটেল কিয় লৈছোঁ হোৱাই নট আদাৰ মেটেল কাৰণ প্লেটিনাম ইজ ভেৰি ইনাৰ্ট মেটেল নিষ্ক্ৰিয় প্লেটিনামটো খুব নিষ্ক্ৰিয় ধাতু সেইকাৰণে আমি প্লেটিনাম মেটেল লৈছোঁ দিছ ইজ প্লেটিনাম মেটেল এতিয়া আমি এক্সটাৰ্নেল কানেকশ্যন কৰিব পাৰোঁ কাৰণ এইটো মেটেল ইলেক্ট্ৰন আহিব চ' উই কেন ডু এক্সটাৰ্নেল কানেকশ্যন আৰু অফক'ৰ্ছ চল্ট ব্ৰিজটো লাগিবই চ' দিছ চেল ইজ দিছ আচ্ছা ইয়াতে প্লেটিনাম মেটেল উইল নট টেক পাৰ্ট ইন ৰিয়েকশ্যন প্লেটিনাম মেটেলে ৰিয়েকশ্যন নকৰে ই কেৱল ইলেক্ট্ৰন আহিব দিয়ে আচ্ছা এইটো হৈছে চেল গতিকে ইন দিছ চেল হোৱাট ইজ দি ৰিয়েকশ্যন এইটোতো তুমি জানাই আৰু ফ্ৰম জিংক হোৱাট ইউ গেট জিংক 2 প্লাছ একোৱা প্লাছ 2e আৰু ইয়াতে কি ৰিয়েকশ্যন হ'ব ফ্ৰম হাইড্ৰোজেন আয়ন হাইড্ৰোজেন গেছ গতিকে হাইড্ৰোজেন আয়ন উই আৰ গেটিং হাইড্ৰোজেন গেছ তাৰমানে এইটো ৰিডাকশ্যন অ'কে চ' হোৱাট ইজ দি নেট ৰিয়েকশ্যন ইজ দিছ জিংক সলিড প্লাছ 2H প্লাছ একোৱা তাৰ পৰা জিংক 2 প্লাছ একোৱা প্লাছ H2 গেছ গতিকে এই ৰিয়েকশ্যনটো হৈছে চ' হিয়াৰ হোৱাট হেপেন্স হিয়াৰ দিছ ইজ দি ৰাইট হেণ্ড ইলেক্ট্ৰড দিছ ইজ দি লেফট হেণ্ড ইলেক্ট্ৰড জিংক ইজ লেফট হেণ্ড ইলেক্ট্ৰড অক্সিডেশ্যন হাইড্ৰোজেন ইজ right hand electrode hydrogen okay আচ্ছা
এতিয়া ইয়াত যদি মই জিংকৰ কনচেন্ট্ৰেশ্যন 1 মোলাৰ লওঁ, জিংকৰ কনচেন্ট্ৰেশ্যন যদি 1 মোলাৰ লওঁ, দেন ইট ইজ ষ্টেণ্ডাৰ্ড, ইট ইজ ষ্টেণ্ডাৰ্ড। ঠিক তেনেকৈ হাইড্ৰজেন আয়ন তাৰ কনচেন্ট্ৰেশ্যন ল'লে 1 মোলাৰ ল'লে ইট ইজ ষ্টেণ্ডাৰ্ড, অ'কে, ষ্টেণ্ডাৰ্ড হৈ গ'ল। কিন্তু গেছ হ'লে হ'ব লাগে কি ইয়াৰ প্ৰেছাৰো 1 হ'ব লাগে, প্ৰেছাৰ অফ হাইড্ৰজেন গেছ শুড বি 1, 1 জেনেৰেলি বাৰ, 1 বাৰ হ'ব লাগে। গতিকে গেছ হ'লে প্ৰেছাৰ অফ দি গেছ মাষ্ট বি 1 বাৰ, তেতিয়াহ'লে ষ্টেণ্ডাৰ্ড হ'ব। গতিকে এইটোতো 1 মোলাৰ হ'বই লাগিব, প্ৰেছাৰো 1 বাৰ হ'ব লাগিব, তেতিয়াহে ষ্টেণ্ডাৰ্ড হ'ব, নহ'লে নহ'ব। নাও ইউ চি, say what is the potential difference here? ইয়াতে potential difference কিমান হ'ব? ৰাইট হেণ্ড নহয়, ৰাইট হেণ্ড ইলেক্ট্ৰড, তাৰমানে potential of hydrogen electrode, potential of hydrogen electrode minus potential of zinc electrode, zinc electrode, okay? It right hand minus left hand, গতিকে এইটো পটেঞ্চিয়েল ডিফাৰেঞ্চ হ'ব। আৰু ইহঁত দুটাৰ মাজত যিটো মেক্সিমাম পটেঞ্চিয়েল ডিফাৰেঞ্চ হ'ব, যদি ডিফাৰেঞ্চটো মেক্সিমাম হয়, মেক্সিমাম পটেঞ্চিয়েল ডিফাৰেঞ্চ হয়, দেন দিছ ইজ কল্ড দি ই চেল, EMF অফ দি চেল, বুজিছেনে? গতিকে মেক্সিমাম পটেঞ্চিয়েল ডিফাৰেঞ্চ হ'লে সেইটোক আমি EMF অফ দি চেল, কোষটোৰ বিদ্যুৎ চালক বল বুলি কওঁ, হৈছে? আৰু মেক্সিমাম পটেঞ্চিয়েল ডিফাৰেঞ্চ কেতিয়া পাম? যেতিয়া কাৰেণ্ট নাযাব, when there is no current, তাৰমানে ইলেক্ট্ৰন নাযায়। যেতিয়া ইলেক্ট্ৰন নাযাব, then we get the maximum potential difference, and maximum potential difference is called the EMF of the cell, EMF of the cell। গতিকে আমি এনেকৈ লিখিব পাৰোঁ, চ' ই চেল মানে কি হ'ল এইবাৰ? ই চেল মানে কিমান হ'ল? EH+H2 আৰু ই জিংক 2+ জিংক না, এইটো হ'ল। আৰু আমি যদি ষ্টেণ্ডাৰ্ড কণ্ডিশ্যন লওঁ, ষ্টেণ্ডাৰ্ড 1 মোলাৰ 1 মোলাৰ 1 বাৰ ষ্টেণ্ডাৰ্ড কণ্ডিশ্যন লওঁ, তেতিয়া কি হ'ব? ষ্টেণ্ডাৰ্ড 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 ষ্টেণ্ডাৰ্ড, হৈছেনে? ষ্টেণ্ডাৰ্ড। আৰু ইয়াৰ ভেলুটো পোৱা গৈছে, দিছ আমি কি কৈছোঁ? ডিফাৰেঞ্চটো আমি জুখিব পাৰোঁ, ডিফাৰেঞ্চটো আমি জুখিব পাৰোঁ। গতিকে এইটো ভেলু পোৱা গৈছে, জোখা গৈছে, আৰু এইটো ভেলু জুখি কিমান পাইছে? 0.76 ভোল্ট ই চেল, এইটো ভেলু, হৈছেনে? মই ৰিপিট কৰিছোঁ যে উই কেন মেজাৰ দি ডিফাৰেঞ্চটো আমি জুখিব পাৰোঁ। গতিকে এই ডিফাৰেঞ্চটো জুখি কিমান পাইছে না? দিছ ডিফাৰেঞ্চ হেজ বিন মেজাৰ্ড, এণ্ড হোৱাট ইট ইজ? দিছ ইজ 0.76 ভোল্ট, তাৰমানে ই চেল ইজ 0.76 ভোল্ট, এণ্ড দিছ ইজ ইকুৱেল টু E naught H plus H2 minus E naught Zn 2 plus Zn, okay? This এইটো গ'ল। নাও আমিতো এইবিলাকৰ একচুৱেল ভেলু নাপাওঁৱে, উই ডু নট গেট দি একচুৱেল ভেলুজ, so what we do? We take this to be 0 volt, standard hydrogen electrode, hydrogen electrode, তাৰ potential আমি কিমান বুলি ধৰি ল'লো? 0 volt বুলি ধৰি লৈছোঁ দেই, mind that we have assumed that standard potential of hydrogen electrode or potential of standard hydrogen electrode is taken to be 0 volt, না? সেইটো আমি assume কৰিলে, we are assuming only, not actually it has some potential,
আসলতে ইয়াৰ কিবা এটা পটেনচিয়েল আছে কিন্তু আমিতো জুখিব নোৱাৰোঁ সো উই টেক ইট টু বি 0 আমি এইটো 0 বুলি ধৰি লওঁ 0 বুলি ধৰি ল'লে কি হ'ব সো দিস উইল বি মাইনাস ই নট জেড এন 2 প্লাছ জেড এন না তাৰমানে কি হৈ গ'ল potential of standard potential of zinc electrode is minus 0.76 volt. Okay, standard potential of zinc electrode is minus 0.76 volt. Okay, এইটো ভ্যালু কেনেকৈ পাইছো how we get this value by assuming that potential of standard hydrogen electrode is 0. এইটো 0 বুলি ধৰি লৈহে আমি এইটো ভ্যালু পাইছো ওকে সো ঠিক আছে this so we are getting this আচ্ছা নেক্সট আবা নেক্সট ধৰা আমি এবাৰ কৰিছো কি সে আমি এবাৰ ধৰা এইটো সেল বনাইছো we are this is now say copper sulfate. This is now copper sulfate and this is copper. This is copper. Again, this is hydrogen electrode. So there is hydrogen ion. That means HCl. Okay, there is copper. Okay. Hydrogen ion, then what we do this is a test tube okay this is test tube we are passing hydrogen gas the bubble of hydrogen gas then this is platinum okay platinum so same আগতে কি আছিল জিংক হাফ সেল আছিল জিংক হাফ সেল এবাৰ আমাৰ কপাৰ হাফ সেল লৈছো হৈছে নাও দিস ইজ দি সল্ট ব্রিজ সো আগতে কি হৈছিল ওকে আগতে কি হৈছিল সে if we connect like this মই যদি এনেকৈ কানেক্ট কৰো এক্সটাৰ্নাল কানেকশন electrons flow from zinc to hydrogen. But A2 cellot ki hoise when I do external connection electrons flow from zinc to hydrogen. Moi jetia external connection korilu electron kor pora kole goise zinc or pora hydrogen loi goise gote zinc is oxidized zinc or pora electron goise that means zinc is oxidized okay but here what happens if we do external connection like this electrons will flow from hydrogen to copper see agote ki asil zinc or pora hydrogen lo electron goise ebar ki hoise hydrogen or pora copper lo electron aise I repeat agote ki asil zinc or pora hydrogen lo electron goise gote zinc ot oxidation hoise ebar ki hoise hydrogen or pora copper lo electron aise gote hydrogen or oxidation hoise gote ebar amar ki hobo cell to ebar sabade ebar now cell is this platinum solid hydrogen gas so from this we are getting hydrogen aqua and copper 2 plus aqua copper solid so you just compare duita compare karo okay compare karo electron zinc or pora hydrogen goise zinc or oxidation okay now electron flows from hydrogen to copper so hydrogen oxidation now cell is this once again to the standard data standard mane 1 molar aru etu pressure 1 bar standard data but in not cell kiman holi bar
এবাৰ ই নট চেল কিমান হ'ল ৰাইট হেণ্ড ইজ কপাৰ ন ই নট কপাৰ মাইনাছ ই নট হাইড্ৰোজেন পটেনচিয়েলটো আমি সদায় ৰিডাকশ্যন হিচাপে লিখিম যদিও চেলত অক্সিডেশ্যন ৰিডাকশ্যন হ'ব ওকে নাও ওৱান্স এগেইন ই নট চেল তাৰমানে এইটো চেলৰ কাৰণে মেক্সিমাম পটেনচিয়েল ডিফাৰেঞ্চ এইটো চেলৰ কাৰণে মেক্সিমাম পটেনচিয়েল ডিফাৰেঞ্চ মেজাৰ কৰা হৈছে মেজাৰ কৰি কিমান পাইছে মেজাৰ কৰি পাইছে 0.34 ভোল্ট এইটো ভ্যালু কিমান 0.34 ভোল্ট তাৰমানে এইটো কিমান হ'ল ই নট কপাৰ মাইনাছ ই নট হাইড্ৰোজেন এতিয়া ওৱান্স এগেইন এইবিলাকৰ এক্সুৱেল ভ্যালুটো আমি নাপাওঁৱে উই ডু নট গেট দি এক্সুৱেল ভ্যালুজ গতিকে আমি কি কৰিম ইয়াৰ ভ্যালুটো আমি 0 বুলি থৈ ল'লোঁ 0 ভোল্ট গতিকে কপাৰৰ পটেনচিয়েল কিমান হৈ গ'ল পটেনচিয়েল অফ copper is standard potential of copper is 0.34 volt now say this is plus zincor khetrot ki hoise in case of zinc this is minus but potential positive negative etu hobo pare thik ase আৰু এইটো পজিটিভ কিয় হৈছে +34 কিয় হৈছে বিকজ দিস ইজ টেকেন এজ 0 এইটো আমি 0 বুলি ধৰি লৈছো কিন্তু in this way potential of each electrode has been measured প্ৰতিডাল ইলেক্ট্ৰডৰ পটেনচিয়েল জোখা হৈছে I am giving you some example say E naught lithium E naught lithium here potential to is a minus 3.02 volt aru ase na I cannot remember all these things say aluminium minus 1.66 volt okay that's what E naught zinc no minus 0.76 volt no so many there are so many then E naught hydrogen etu ami kiman boli thorisu 0.00 volt okay then E naught copper 0.34 volt plus this is plus okay then aru ase na aru bahut ase I am writing only few silver this is silver 0.80 volt this is plus then say E naught fluorine fluoride this is equal to plus 3.05 volt these are some examples so many electrodes are there অজস্র ইলেক্ট্রোড আছে আৰু প্ৰতিটো ইলেক্ট্ৰোডৰ পটেনচিয়েল এনেকে ডিটাৰমিন কৰা হৈছে তুমি তোমাৰ কিতাপত পাই যাবা you will find these values in your book so potential পোৱা গৈছে okay so ইয়াতে আমি কি দেখিছো here what we find this is the maximum negative and this is the maximum positive and hydrogen potential is 0 tane ei potential value bilak ki hoise with respect to hydrogen hapekkhe karon hydrogen to 0 boli thoi loisu but these potentials are with respect to standard hydrogen electrode eta next kotha hol ki তোমাক ধৰা পৰীক্ষাত এটা কোৱেশ্চন দিছে পৰীক্ষাত এটা কোৱেশ্চন দিছে সে তোমাক এটা দিয়া আছে যে ই নট এলুমিনিয়াম
equal to minus 1.66 volt, and E naught zinc equal to minus 0.76 volt. The question, these values are given. In the question, these values are given. পৰীক্ষাত তোমাক এই ভ্যালুটা দি দিছে, দি কৈছে যে write a cell using these two electrodes. এই দুডাল ইলেক্ট্ৰোড লৈ তুমি এটা সেল লিখিব লাগে না, তাৰমানে তুমি এটা সেল বনাব লাগে এই দুডাল ইলেক্ট্ৰোড লৈ। গতিকে সেলটো বনাব লাগিলে ফাৰ্ষ্ট থিং কি হ'ল, প্ৰথম কুৱেশ্যনটো কি যে কোনটো লেফ্ট হেণ্ড হ'ব কোনটো ৰাইট হেণ্ড হ'ব না। ইফ ইউ ৱান্ট টু কনষ্ট্ৰাক্ট এ সেল, দেন ফাৰ্ষ্ট কুৱেশ্যন ইজ হুইচ ইজ লেফ্ট হেণ্ড হুইচ ইজ ৰাইট হেণ্ড। অ'কে, আগৰ এক্সাম্পল কেইটাত আমি কি পালোঁ, সে কপাৰ হেজ পটেঞ্চিয়েল দিছ, হাইড্ৰোজেন হেজ পটেঞ্চিয়েল দিছ। অ'কে, তাৰমানে কপাৰ হেজ মোৰ পটেঞ্চিয়েল, হাইড্ৰোজেন হেজ লেছ পটেঞ্চিয়েল। চ' মোৰ পটেঞ্চিয়েল ইজ ৰাইট হেণ্ড ইলেক্ট্ৰোড। অ'কে, মোৰ পটেঞ্চিয়েল ইজ ৰাইট হেণ্ড ইলেক্ট্ৰোড, লেছ পটেঞ্চিয়েল ইজ left hand electrode, potential less left hand electrode, potential more right hand electrode. আগৰ এক্সাম্পলটো তুমি চোৱা, আৰ্লিয়াৰ এক্সাম্পল সে এইটো না, এইটো হাইড্ৰোজেন 0 জিংক মাইনাছ 0.76। অ'কে, তাৰমানে লেছ পটেঞ্চিয়েল মাইনাছ 0.76, কিন্তু মাইনাছ 0 less potential left hand electrode, more potential right hand electrode. Okay, so the key hole here, what do you see, this value, which is more, this potential is more, minus 0.76, a2 basi a2 com minus, rekuntu hobo, this is left hand, this is right hand. Less potential left hand electrode. সেইটো মনত ৰাখিবা, লেছ পটেঞ্চিয়েল লেফ্ট হেণ্ড ইলেক্ট্ৰোড। গতিকে আমাৰ চেলটো কি হ'ব, লেফ্ট হেণ্ড ইলেক্ট্ৰোড। লেফ্ট হেণ্ড ইলেক্ট্ৰোডত কি হ'ব লাগিব, পটেঞ্চিয়েল ইজ ৰিডাকশ্যন পটেঞ্চিয়েল নহয়, পটেঞ্চিয়েল ইজ ৰিডাকশ্যন পটেঞ্চিয়েল। কিন্তু লেফ্ট হেণ্ড হ'লে কি হ'ব লাগিব, অক্সিডেশ্যন মানে কি, এলুমিনিয়াম সলিড ফ্ৰম দেট এলুমিনিয়াম 3+ aqua. Okay, I repeat, potential is reduction potential 3 + 0, কিন্তু ইয়াতে কি হ'ব লাগিব, in this cell this must be oxidized। এইটো হ'লে তুমি আৰু ই নট লিখিব নালাগে, আমি সেলটোহে বনাইছোঁ, we are writing the cell not potential। okay, গতিকে you need not have to write E naught here, তুমি ই নট ইয়াত লিখিব নালাগে, আমি সেলটোহে বনাইছোঁ। আৰু ৰাইট হেণ্ডটো কি হ'ব, ৰাইট হেণ্ড মানে ৰিডাকশ্যন, তাৰমানে জিংক 2+ aqua আৰু জিংক সলিড। অ'কে, সেলটো হৈ গ'ল। নাও সল্ভ ব্ৰিজ, ঠিক আছে, সল্ভ। চ' দিছ ইজ দি সেল, কনষ্ট্ৰাক্ট এ সেল, ৰাইট এ সেল, হৈ গ'ল। তাৰপিছত তোমাক নেক্সট কুৱেশ্যনটো কৈছে কেলকুলেট ই নট সেল, calculate E naught cell. So E naught cell মানে কি, E naught cell মানে কি, E naught right hand electrode minus E naught left hand electrode. Okay, here what is right hand electrode, right hand electrode is E naught zinc and E naught aluminum, তার মানে কি হলে তো -0.76 ভোল্ট minus
then minus, so it will be plus 1.66 volt, and this will be equal to 0.90 volt. This is plus. Always remember, E naught cell must be positive. E naught cell must be positive. E naught cell positive হবই লাগিব। যদি তোমাৰ কিবা কৰোতে নেগেটিভ হৈছে তুমি জানিবা যে ভুল হৈছে। গতিকে E naught cell must be positive. So calculate E naught cell. So we have calculated this 0.90 volt. That's right cell reaction. Second, third question to is a right cell reaction. Cell reaction to likhibo paribai. Right cell reaction. The right cell reaction ki hobo? Left hand electrode moi aru etu basic koi na thaku. Right cell reaction. Right cell reaction. Okay, then this is 2 multiplied by 2, this is multiplied by 3, so 2Al solid plus 3 zinc 2 plus aqua, 2Al 3 plus aqua plus 3 zinc. Right cell reaction. Okay, so cell reaction likha. Last question to tumak hodise calculate del Z naught standard free energy change. Hetu calculate koribo lage aru etu mane amar kiman asil del Z naught equal to minus NF E naught cell. Okay, standard condition. But N, here what is the value of N? N or value kiman hobo? Tane reaction to kiman mole electron transfer hoise? 6 mole. But N equal to 6 mole. 6 mole electron transfer hoise mane minus it is 6 mole. F, Faraday mane charge per mole electron. Tamne etu 96500 coulomb per mole. Okay, aru E naught cell kiman palu 0.9 volt. Okay, ekhini palu. So ekhini tumi calculate koribo pariba 6 into 96500 na mole cancel. Volt means joule per coulomb. Volt means joule per coulomb. The joule per coulomb. The coulomb cancel etu ki hobo joule ho jabo. Tarmane amar ki hol etu coulomb etu kiman joule per coulomb. Volt joule per coulomb. The coulomb cancel joule. But etu tumi korila iman joule. So this is how you have to solve problems. Enake problem koribole. These are important questions. Eibur question porikhat ahi. Acha etia ami an eta bostu discuss korim. Etu hoise Nernst equation. Acha etia soa tholuwa এই সেলটোতে আমি যে এইমাত্ৰ ডিসকাস কৰিছিলোঁ এই সেলটোতে এই সেলটোৰ ক্ষেত্ৰত ই নট সেল আমি পাই গলো ই নট সেল না বা ধৰা এইটো সেল let us consider another example so this zinc 2 plus aqua copper 2 plus aqua copper solid. Okay,
So here what is the E naught cell? E naught cell, E naught right hand tarmane copper minus E naught left hand tarmane zinc. Okay, tarmane ki holo etu 0.34 volt minus tarmane etu plus 0.76 volt tarmane etu 1.1 volt. Okay, 1.1 volt. So E naught cell. আচ্ছা, E naught cell মানে কি? স্ট্যান্ডার্ড মানে কি? কনসেন্ট্রেশন 1 মোলার, তাৰমানে কথাটো হ'ল কি যে জিংক আয়নৰ কনসেন্ট্রেশন গাঢ়তা 1 মোলাৰ, কপাৰ আয়নৰ গাঢ়তা 1 মোলাৰ হলে এই সেলটোৰ ইএমএফ কিমান হ'ব? ইএমএফ ইমান হ'ব। Mind that, I repeat. Concentration of zinc ion 1 molar, concentration of copper ion 1 molar. Then what will be the EMF of the cell? 1.1 volt. Now suppose concentration is not 1 molar, something else. Concentration 1 molar nohoy kiba beleg. Then what will be the EMF of the cell? What will be the EMF of the cell? Concentration 1 molar হলে আমি E naught cell উলিয়াব পাৰো না। কনসেন্ট্রেশন যদি 1 মোলাৰ নহয় কিবা বেলেগ হয় তেতিয়া সেলটোৰ ইএমএফ টো স্ট্যান্ডার্ড নহব বুঝি পাইছা তো। সো কনসেন্ট্রেশন 1 মোলাৰ নহলে সেলটোৰ ইএমএফ স্ট্যান্ডার্ড নহব না। Then what will be the value of the EMF of the cell? And that can be find out by using Nernst equation. Nernst equation to kenekwa? This is equal to E naught cell minus RT by NF ln না। আচ্ছা, এইটো সেলৰ ক্ষেত্ৰত কি হ'ব? এইটো সেলৰ ক্ষেত্ৰত সেল ৰিএকশন কি আছিল? জিংক সলিড প্লাস কপাৰ 2 প্লাস একুয়া, তাৰ পৰা কি জিংক 2 প্লাস একুয়া প্লাস কপাৰ সলিড। সেল ৰিএকশন এইটো আছিল এইটো সেলৰ ক্ষেত্ৰত। সেল ৰিএকশন ওয়াজ দিস। গতিকে ইয়াতে আমি কি লিখিব লাগিব? ইয়াতে আমি এই সলিডবোৰ লিখিব নালাগে। উই নিড নট হ্যাভ টু রাইট সলিড হিয়ার। আমি কি লিখিম? এইটো জিংক 2 প্লাস একুয়া কনসেন্ট্রেশন অফ জিংক 2 প্লাস একুয়া আৰু কনসেন্ট্রেশন অফ কপাৰ 2 প্লাস একুয়া। এইটো দিস ইজ দি Nernst ইকুয়েশন। Into Nernst equation for this cell. So remember you need not have to write solid here. Today to product reactant. Okay, এই টু মই এনেকেও লিখিব পাৰো। E cell equal to E naught cell minus just 1 minute ধৰা আমাৰ এনেকুৱা এটা বস্তু আছে হা, সে ln x মানে কি জানানে? ln x মানে হৈছে log to the base ex, ইয়াক যদি মই 10 বেসত নিব লাগে log 10x বেস বেস 10ত যদি নিব লাগে মই 2.303 ৰে মাল্টিপ্লাই কৰিব লাগিব। ln মানে log to the base
মই 10 বেছত নিব লাগিলে 2.303 সেইটোৰে মাল্টিপ্লাই কৰিব লাগিব গতিকে ইয়াতে তুমি চোৱা ইয়াতে আমাৰ RT বাই NF আছে LN আছে গতিকে মই 10 বেছত লৈ যাম 2.303 লগ 10 টো জেনেৰেলি নিলিখো চ' এইটো কি হ'ব জিংক 2 প্লাছ একুয়া কনচেন্ট্ৰেশ্যন আৰু কপাৰ 2 প্লাছ একুয়া কনচেন্ট্ৰেশ্যন আৰু ইয়াক মই এনেকৈ লিখিব পাৰোঁ ই নট চেল মাইনাছ 2.303 RT by NF log concentration zinc equal concentration copper equal তেনেকৈ লিখিব বুজিছেনে আৰু আমি যদি টেম্পাৰেচাৰ 25 ডিগ্ৰী চেলচিয়াছ 25 ডিগ্ৰী চেলচিয়াছ টেম্পাৰেচাৰ 25 ডিগ্ৰী চেলচিয়াছ মানে কিমান 298 কেলভিন plus 273 298 Kelvin okay at this temperature at 298 Kelvin temperature at 298 Kelvin তেতিয়া কি হ'ব so R মানে কি R মানে হৈছে gas constant 8.314 joule per Kelvin per mole T equal to this আৰু F মানে কিমান 96500 কুলম তাৰমানে এইখিনিৰ ভেলু আমি জানো at 298 Kelvin we know this value আৰু সেইখিনিৰ ভেলু যদি আমি সিম্পলিফাই কৰিলে কি হ'ব if we simplify it that will come out to be E naught cell this value will come out to be 0.059 this value by N log zinc 2 plus aqua copper 2 plus aqua so this is these are the different forms of Nernst equation আৰু সদায় মনত ৰাখিবা this is at temperature this is at temperature this গতিকে এইটো হৈছে Nernst equation গতিকে ইয়াত চোৱাচোন এতিয়া এইটো ভেলুটো আমি পাই গ'লো 1.1 ভোল্ট if we know these concentrations আৰু n ৰ ভেলুটো আমি জানোৱে 2 মোল হ'ব n ৰ ভেলু আমি জানো 2 so এই দুটা ভেলু যদি আমি জানো so we can find out the value of EC ইয়াৰ ভেলুটো আমি উলিয়াব পাৰোঁ ঠিক আছে so আমাৰ সেলৰ ডিসকাশনটো প্ৰায় শেষ হ'ব হৈছেই আমি আৰু এটা বস্তু ডিসকাস কৰোঁ এইটো বস্তু ডিসকাস কৰিলে আমাৰ প্ৰায় শেষে হ'ব সেলৰ ডিসকাশনটো so let us discuss that এইখিনিত কিবা প্ৰব্লেম আছেনে বাৰু এইখিনি চাই ল'বাচোন তুমি এতিয়া আমি মই ওকে Nernst ইকুৱেশ্যনৰ মই আৰু এটা এক্সাম্পল দিম আমি এইটো সেল লৈছিলোঁ Al solid Al 3 plus aqua আৰু zinc 2 plus aqua zinc solid এই সেলটো লৈছিলোঁ এইটো সেল লৈছিলোঁ গতিকে ইয়াত ক্ষেত্ৰত আমি Nernst ওকে ইয়াতে আমি সেল ৰিয়েকশ্যনটো দেখিছোঁ সেল ৰিয়েকশ্যনটো কি 2Al solid plus 3 zinc 2 plus aqua তাৰ পৰা 2Al 3
3 plus aqua plus 3 zinc solid. Okay, so cell reaction. Now if we write Nernst equation to likhile ki hobo E cell equal to E naught cell minus RT by NF ln ln product. Now here you see, here we have aluminum 3 plus aqua. Now 2 ase, so it will be square. 2 ase, it will be square. Okay, solid you need not have to write. So here ki hobo zinc 2 plus aqua, so there is 3, so it will be cube. So you remember this. Baki form papai 298 Kelvin kiman hobo 298 Kelvin kiman hobo at 298 Kelvin it is 0.059 N aru ln aluminum 3 plus aqua square zinc 2 plus aqua cube. It at 298 Kelvin. So you can find out. Tumi jodi ei value bilak jana tumi uliabo pariba E cellor value. ঠিক আছে, so আমি এনেকে problem solve কৰিব পাৰো. ইয়াৰ ওপৰতো সৰু সুৰা problem আহিব পাৰে, so you can solve. value বিলাক put কৰি দি তুমি simplify কৰিলে হৈ গ'ল. So this is now we can find out equilibrium constant also. আমি equilibrium constant to উলিয়াব পাৰো. We can find out equilibrium constant. ধৰা আমাক এনেকুৱা এটা ৰিয়েকশ্যন দিছে এলুমিনিয়াম সলিড প্লাছ 3 কপাৰ 2 প্লাছ aqua আৰু 2 aluminum 3 plus aqua আৰু 3 copper solid. So we are to find out the equilibrium constant. সাম্য ধ্ৰুৱক উলিয়াব লাগে. So আমি কেনেকৈ উলিয়াম চাবা. So প্ৰথমতে আমি কি কৰিম, আমি E naught cell উলিয়াই ল'ম. So E naught cell মানে কি হ'ব, ইয়াতে এলুমিনিয়াম লেফ্ট হেণ্ড কপাৰ ৰাইট হেণ্ড, গতিকে কি হ'ল E কপাৰ মাইনাছ E naught এলুমিনিয়াম অ'কে, তাৰমানে কিমান হ'ল এইটো 0.34 ভোল্ট প্লাছ 1.66 ভোল্ট তাৰমানে কিমান হ'ল এইটো 2 ভোল্ট. অ'কে, 2 ভোল্ট, দিছ ইজ 2 ভোল্ট E naught cell. তাৰপিছত এতিয়া নাৰ্নষ্ট ইকুৱেশ্যন যেতিয়া আমি ইউজ কৰিম, অ'কে, আমি এনেকৈ উলিয়াব পাৰোঁ. ফৰগেট এবাউট নাৰ্নষ্ট ইকুৱেশ্যন. আমাৰ এটা ৰিলেশ্যন আছে ৰিলেশ্যনটো হ'ব কি, ৰিলেশ্যনটো আমি ডিডিউচো কৰিব পাৰোঁ. আমাৰ এনেকুৱা হ'ব যে ডেল জি নট ইকুৱেল টু মাইনাছ RT ln K. অ'কে, ডেল জি নট মানে মাইনাছ NF E naught cell ইকুৱেল টু মাইনাছ RT ln K. অ'কে, চ' মাইনাছ কেঞ্চেল, গতিকে ln K ইকুৱেল টু NF E naught cell
by RT, NF by RT. ইয়াক মই এনেকৈ লিখিব পাৰোঁ, or 2.303 log K equal to NF in not cell by RT. Or log K equal to NF in not cell by 2.303 RT. RT. আৰু ইয়াক মই এনেকৈ লিখিব পাৰোঁ, N in not cell 2.303 RT by F. তেনেকৈ লিখিব পাৰোঁ। এনেকৈ কিয় লিখিছোঁ জানানে? কাৰণ এইটো ভেলু আমি জানো নহয়, এইটো ভেলু কিমান হ'ব আমি অলপমান আগতে পাই গ'লোঁ। এইটো ভেলু 2.303 by F, এইটো ভেলু পাই গ'লোঁ। কিমান পালোঁ? 0.059। চ' তাৰমানে এইটো কি হৈ গ'ল আমাৰ N in not cell by 0.059. Okay. আচ্ছা, এতিয়া চোৱা। Now for this reaction N equal to 6 mole. Okay, N equal to 6 mole. গতিকে আমিতো পাই গ'লোঁ log K equal to 6 into E not cell মানে কিমান 2, and that divided by 0.059. তো এইটো তুমি সিম্পলিফাই কৰি ল'ব লাগিব। সিম্পলিফাই কৰাৰ পিছত ইউ টেক এণ্টিলগ। এণ্টিলগ ল'লে তুমি ভেলুটো পাই যাবা। ইউ সিম্পলিফাই দিছ, এইখিনি সিম্পলিফাই কৰিলে কিমান হ'ব? এইটো 12 by 0.059। গতিকে এইখিনি সিম্পলিফাই মই কৰা নাই আৰু সিম্পলিফাই কৰিব লাগিব। দেন ইউ টেক এণ্টিলগ। আৰু এণ্টিলগ ল'লে ভেলুটো তোমাৰ ৰাফলি মই ভেলুটো কৈছোঁ, ৰাফলি ভেলুটো 10 to the power এইটো কি ভেলুটো এনেকুৱা কিবা এটা হ'ব আৰু 2.5 into 10 to the power 2034 মান হ'ব আৰু কিবা এটা হ'ব। That's how good. So you can find out equilibrium constant. হাইমড্ৰবক তুমি উলিয়াব পাৰা। Okay. So we have discussed about the EMF of cells. প্ৰথমতে আমি কি ডিছকাছ কৰিলোঁ? How to write cell reaction from cell. চেলৰ পৰা চেল ৰিয়েকশ্যন কেনেকৈ লিখিব লাগে সেইটো ডিছকাছ কৰিলোঁ। তাৰপিছত উল্টাটো ডিছকাছ কৰিলোঁ না, হাউ টু ৰাইট চেল ফ্ৰম চেল ৰিয়েকশ্যন সেইটো ডিছকাছ কৰিলোঁ। তাৰপিছত ইলেক্ট্ৰড পটেঞ্চিয়েল ডিছকাছ কৰিলোঁ, নাৰ্ছ ইকুৱেশ্যন ডিছকাছ কৰিলোঁ। চ' এইখিনি আমি ডিছকাছ কৰিলোঁ। নেক্সট আমি কিছুমান ইউজ হৈ থকা চেলৰ বিষয়ে ডিছকাছ কৰিম। যেনে আমি ড্ৰাই চেলৰ কথা কৈছিলোঁ। হোৱাট ইজ ড্ৰাই চেল, ড্ৰাই চেলত কি থাকে, বা ইনভাৰ্টাৰৰ বেটেৰীৰ কথা কৈছিলোঁ নহয়। হোৱাট ইজ দি ডিফাৰেঞ্চ বিটুইন চেল এণ্ড বেটেৰী, চেল আৰু বেটেৰীৰ মাজত ডিফাৰেঞ্চ কি। তাৰপিছত আমাৰ আৰু এটা বস্তু আছে, কিছুমান প্ৰাইমাৰী চেল আছে, কিছুমান ছেকেণ্ডাৰী চেল আছে। প্ৰাইমাৰী বেটেৰী, ছেকেণ্ডাৰী বেটেৰী, সেইবিলাক কি বস্তু সেইটো ডিছকাছ কৰিম। তাৰপিছত আমাৰ কৰ'চন বুলি এটা বস্তু আছে, সেইটো ডিছকাছ কৰিম। চ' এইখিনি ডিছকাছ কৰিলে আমাৰ চিলেবাছটো শেষ হ'ব। চ' থেংক ইউ ফৰ টুডে।